সীতা পরি ত্যাগ জানা আদেশ রামৰে তাক দেখি হৰি হৰি বুঢ়া সৰ্বজন তাক দেখি হৰি হৰি বুঢ়া সৰ্বজন নেহৰ দেৱৰ পদেও সুদূৰত দেখিছো শ্যামল ক্ষেত্ৰৰ শ্যাম তৃণালীৰ মাজেৰে আহিছে ধীৰেৰে নামি ভংগীমাৰ লাস্যনৰ্তনেৰে এধাৰি সলিল ধাৰা সেয়াই নেকি তমসাততিনী আৰু তাৰ পাৰতে নেকি সেয়া বাল্মীকিৰ পুণ্য তপোবন হয় হয় দেৱী সেয়ে তপোবন এই তৰুলতা হোমৰ ধোঁৱাই ৰমণীয় এই নিৰ্জনতা দেখিলে তোমাৰ পৰেনে মনত বাৰু পঞ্চৱতী বন পৰে পৰে দেৱী কি দেখিছো স্নেহৰ দেৱৰ হেমন্তৰ সীমে থকা পূৰ্ণিমাৰ চন্দ্ৰহীন মুখখনিত কিয় দেখিছো আজি লোটকৰ ক্ষুদ্ৰ ক্ষুদ্ৰ কণা একো হোৱা নাই বদেও হ'ব পাৰে নাম মাত্ৰ পথশান্তিশীল কৈছা মুখেৰে কিন্তু দেখিছো আগৰে পৰা অশ্ৰু নদীয়ে যেন পাৰ ভাঙো ভাঙো কৈ বাগৰি আহিছে জল চকুত তোমাৰ জননী স্বৰূপা এই জানকীৰ সাক্ষাৎ কৰা নাই কাহানিও চল পৰিহাস নতু অসত্য আলাপ কিন্তু আজি কোন হতে দেৱৰ শীতৰ বতাহে চোৱা সোণ বৰণীয়া শালী ধাননিৰ দৰে ৰলাকিয় উচ্চশীৰ হঠাতে দুৱাই দেৱী দেৱ কোৱা কম সত্য কথা কিন্তু ভাষা নাই দেহ নাই আজি লোক মনৰে জীৱন স্পন্দন কাব কৰিছো মোৰ সূৰ্য বংশধৰ দশৰথী শ্ৰীৰামৰ স্নেহৰ অনুজ কোৱা কিয় বাগৰিছে অশ্ৰুধাৰা দুগাল ধুৱাই কোৱা বীৰ তুমি পুৰুষাতুল দেৱী বীৰ পুৰুষৰে হ'ব লাগে যদি এনেকুৱা ব্যৱহাৰ তেন্তে কৰা আশীৰ্বাদী জন্মে লওঁ যেন মই ৰমণীৰ জনা চকুৰ নিমিষে প্ৰতি যাই যেনে এটি পুণ্য মনস্তৰ নালাগে নাচাও তপোবন ঘটিছে যদি কিবা অঘটনি গৃহতে ঘূৰি যাওঁ সেই পথে আহিছিলো যি পথ ধৰি হে চন্দ সূৰ্য
সূর্য পবন বরুণ হে দেবী দেওৰ অতীতৰে জীবন্ত প্ৰতিমা দেওৰ অচিত্ৰনাথৰ আজ্ঞা অশ্বত্থনাথৰ আজ্ঞা সূৰ্য বংশী ৰঘুকুলে নিজ কলংক কৰিবৰ হেতু দেওৰ সাধিবৰ হেতু প্ৰীতি প্ৰজামণ্ডলীৰ দেওৰ দেওৰ লক্ষ্মণে কৰিব আজি কপটতা পিশাচৰ ঘৃণ্য অভিনয় ঘৃণ্য অভিনয় কোৱা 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 দেওৰ লক্ষ্মণ কি সেই ঘৃণ্য অভিনয় মোরে দেওৰ মাতৃস্বরূপিণী অসিদ্ধার গগনতে তুমি হলা লঘু বাষ্পকণা দেওৰ মই তারে প্রচন্ড পবনে অসিদ্ধার প্রজাহারে প্রলয়রে দীপ্ত দীপকর দেওৰ লম্ভ পৰি কৰি শুনোৱা প্ৰভুৰ আজ্ঞা ধৈৰ্য আৰু নাই জানকী পতেও দেওৰ প্রশান রঞ্জনের পাবে দেওৰ এৰি যাব দেওৰ এৰি যাব লাগে আজি তব হাৰে গহীন বনা কাক এৰি যাব লাগে লক্ষ্মণ কাক এৰি যাব লাগে লক্ষ্মণ কোৱা লক্ষ্মণ সতী মৰি কোৱা মাতৃ মৰি কোৱা লক্ষ্মণ কোৱা সতী মৰি লক্ষ্মণ মাতৃ মৰি লক্ষ্মণে কাক এৰি যাব লাগে অৰণ্যৰ মাজতে কোৱা লক্ষ্মণে কোৱা তোমাক দেবী দোকানে গৃহপাঠিনী দেবী বলতে করতে বাঘ নিদ্রা পরিহরে যে লক্ষ্মণে খেপেছিল শরণ সেই লক্ষ্মণের প্রতি ভেদ বলে দিয়া অভিশাপ দেখো কচুঠাই লক্ষ্মণ নামরে নিষ্ঠুরে রাইখে নিষ্ঠুরে রাইখে
তেওঁৰ অযোধ্যাৰ বুকু চিৰি কোন মন্ত্ৰে মুক্ত কৰি আদি তিলাসী সিহঁতে নৰি কাটি খেল নেতাই প্ৰাণৰ মমতা ত্যাগী দাসী ৰূপে খেলিছিলো অযোধ্যা দেশ তাৰ প্ৰতিফল পালো দেবী নহয় নালাগে সীতাৰ আৰু কলংক নাম থাকিব এই জগতৰ পবিত্ৰ কুলত দেৱৰ প্ৰভু শ্ৰীৰামৰ তেজে মোৰ গৰ্ভত ধাৰণ কৰি আত্মহত্যা মই নোৱাৰো কৰিব সেই কাৰ্য তুমি কৰা নিজেই নাই দেবী নিকুম্ভীৰা যজ্ঞৰ শালতে অকলশৰে পাই মেঘনাথ মায়াবীকে বধিছিলা পূৰ্বতে সেইদৰে বধি চোৱা এই পাপিনীকো নাই দেবী নাই প্রকৃতিস্থ হোৱা দেৱী ভাগ্যৰ লিখনি ভাবি সহ্য কৰা অসীম ধৈৰ্যৰে হেৰা অসন্তোষ দুষ্ট হোৱা শ্ৰীৰামৰ প্ৰতি নিকিনৰে ক্ষমা কৰা কলংকনি বিধবায়ু স্থান পাই পূৰ্ণ কুটিৰত নচৰিলে স্থান তাত জনকৰ প্ৰিয় কন্যালৈ দেৱী ইমান ঘৃণিত জীৱন মোৰ নাই দেৱী ইমান ঘৃণিত জীৱন মোৰ নহয় দেৱী নহয় জানো দেৱী অযোধ্যাৰ প্ৰতিকূল তাতো ঠিক নহলে নিদিয়ে যে দেৱে আঁতৰিব ৰাজলক্ষ্মী অযোধ্যাৰ পৰা ৰাজলক্ষ্মী দেৱী ৰাজলক্ষ্মী মই দেৱী তেওঁৰ কাল ভুজংগিনী আছে যদি এই জগততে মই সেই কাল ভুজংগিনী নহয় দেৱী নহয় বধূৰূপে প্ৰৱেশতে ৰাজকাৰিগত বিধাতাৰ কোপ দৃষ্টি পৰি হেৰুৱালো শান্তি সুখ পিতৃ স্বামী উভয় কুলৰ সৰুতে সংগিনী হৈ দুৰ্গম বনত পাপীৰ হাতত পৰি কত যাতনা দিলো তোমাকে প্ৰভুকে নাই এয়াই নেকি
এয়াই নেকি ৰাজ লক্ষ্মীৰ চিন যোৱা যোৱা মোৰ স্নেহৰ দেৱৰ পতিও জনাবা প্ৰভু জনাবা শুভেচ্ছা দি চিৰ পৰ্যায় সকলো দেৱী এই পাপিনীৰ হত প্ৰণিপা দেৱী কত প্রাণ চালকীকে শ্মশানত ত্যাগ কৰি গৃহ পাই যিদৰে সন্তানে শূন্যময় দেখে চাৰিদিশ তাতোতকৈ শতাধিক শূন্যতৰ অনুভূতি আৰ্জিলে লক্ষ্মণে যোৱা প্ৰিয় যোৱা মোৰ বন্ধু জীৱনৰ আৱৰিলে সন্ধিয়াই গিৰি নদী অতিক্ৰমে দীৰ্ঘ ৰাজপথ দেশত পাবা কষ্ট শেষ পাবা কষ্ট দেশত অশেষ পাহৰি আপোন কষ্ট পৰৰ কষ্ট স্মৰিছা জননী বদেউ আঁতৰিব মৃত্যু পাই নিষ্ঠুৰ লক্ষ্মণ কিন্তু তুমি জয় পৰা কুসুমৰ পাখি ক'ত পৰে ক'ত হৰে কোনে লৈ বাৰ্তা ভাৰতৰ ৰমণীৰ চিৰধূৰ্পতৰা কি কতি হে ধজ্জা আৰ্যৰ তুহিতা লক্ষ্মণৰ ক্ষমা অপৰাধ যোৱা মোৰ স্নেহৰ বন্ধু পাপিনীৰ আশীৰ্বাদ যদি ফলি হয় জগত তেন্তে প্ৰাণ ভৰি মই কৰোঁ আশীৰ্বাদ বদেউ প্ৰাণ ভৰি মই কৰোঁ আশীৰ্বাদ বদেউ সেৱা মোৰে লক্ষ্মণ প্ৰণিপাত মোৰে হিয়া উজাৰি কৰা অভিনন্দন বিদায় বিদায় বদেউ বিদায় বিদায় বদেউ
বিদায় বিদায় মহাদেব বিদায় মহাদেব বিদায় মহাদেব বিদায় কোনে মোকে দিব সংবিধান কি কৰিল ভগৱান কি কৰিলা কি কি নিষ্ঠুৰ ৰাখো কিয় দিলা মোৰ মুখতি এনে মনস্থা এনে মনস্থা নাথ বিনা দুখে আজি মোক বন বাস দিলা হরে গতি নাথ তোমাৰ ৰবি খনে মই নাথাকো জীয়াই আরে
ৰামচন্দ্ৰায়ন উঠা উঠা দেৱী নাই কোন তুমি মুনিবৰ কিবা হেতু আহি ৰাম নাম কৰালা স্মৰণ আছিল এদিন ঢালিছিল এই নামে কাণত অমৃত কিন্তু কিন্তু নাই নাই আজি সেইদিন এই নামে কণ্টক বাণেৰে জড়িত কৰিছে সীতাক বিনা দুখে বিনা অপৰাধে ধৈৰ্য ধৰাই জানো মই সকলো তপস্যাৰ বল সাধৱী সতী তুমি দেখি নোহোৱা তুমি পঞ্চ মণিপুৰ আই জানিল অভাগিনী জানকীৰ আৰু পৰিছে কপাল নকৰিবা অনৰ্থক একেলগে সীতাৰাম নাম উচ্চাৰণ এই সীতাৰ বাপে আৰু নহে ৰাম পতিত পাৱন আই সীতা মই বাল্মীকি শ্ৰেষ্ঠ ৰাম মোৰ কল্পনাৰ দেৱতা ৰাম মোৰ কাব্যৰ নায়ক আৰু তুমি অযোধ্যাৰ ৰাজৰাণী সীতা আজি সন্তে হলা মোৰ পূজাৰ গোসানী নাই একো চিন্তাৰ কাৰণ বাল্মীকিৰ আশ্ৰমত পতা আছে তোমালৈ পূজাৰ আসন কেৰেকি শ্ৰেষ্ঠ আই এই ঘৃণনীয় কলংকিত জীৱনত মোৰ আৰু নাই অলপ মমতা আই কিন্তু কে মোৰ দুখৰ কপাল মই মোৰো দুখ আছে তোমাৰো মাতিব আই কাৰণ গৰ্ভত ধাৰণ কৰিছো মই শ্ৰীৰামৰ সন্তান সেইবাবে মই থাকিম জীয়াই আহা তেন্তে আই বলক পিতা ব'লা